পাঞ্চাল ৰাজৰ যজ্ঞজাত কন্যা তুমি যাজ্ঞসেনী। মহাকাব্যৰ তুমি এগৰাকী আদৰ্শ নাৰী। শূন্যত ঘূৰন্ত মৎস্যক শৰবিদ্ধ কৰি ধনুধাৰী অৰ্জুনে কৰিলে তোমাক সহধৰ্মিনী। কুন্তীৰ এষাৰ ভুল বাক্যত বন্দী হৈ ধৰ্ম ৰক্ষাৰ নিমিত্তে তুমি হৈ পৰিলা পঞ্চ পাণ্ডৱৰ অৰ্ধাংগিনী। অন্ধৰজাৰ অহংকাৰ, দুৰ্যোধনৰ প্ৰতিশোধৰ জুই, শকুনিৰ পাশাখেল, দুঃশাসনৰ বস্ত্ৰহৰণ, সকলো অন্যায় অত্যাচাৰ সহ্য কৰি ধৈৰ্যেৰে প্ৰতিশোধৰ অগ্নি বুকুত বান্ধি আগুৱাই যোৱা পৰিচয়ৰ বাহক তুমি পাঞ্চালী। 12 বছৰ বনবাস, এবছৰ অজ্ঞাতবাসতো পুৰুষৰ লোলুপ দৃষ্টিৰ বলি হলা তুমি দ্ৰৌপদী। নাৰী শক্তিক সাহসী কৰি তুলি তুমি হৈ পৰিলা যুগ যুগান্তৰৰ আদৰ্শ নাৰী।